नमस्कार माइनीज दिल्ली समूह दर्शक स्वागत जानसो मैं दीपांकर कलिता और यह मुहूर्त अत्यंत गुरुत्वपूर्ण विषय लगे किस कथ पाती ऊर पुलपत सम्प्रचार आँ जीतु आज दिन आटक सर्वाधिक चर्चित जी विषय रिपब्लिक टिभिर मुख्य सम्पादक अर्णव गोस्वी जी ग्रेप्तार ग्रेप्तार घटनार पिछत इतना देशजुरी आसलते तीव्र प्रतिक्रिया सृष्टि विभिन्न महल आसलते विभिन्न जने विभिन्न प्रतिक्रिया व्यक्त करते राजनैतिक महल विशेषभवे चर्चा लाभ कर अर्णव गोस्वी ग्रेप्तार जी घटना এই মুহূৰ্তত মোৰ সৈতে সংযুক্ত হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা ভাস্কৰদেৱ কোঁৱৰ আৰু তেখেতৰ পৰা মই দুআষাৰ জানিবলৈ চেষ্টা কৰিম যেতিয়া অর্ণৱ গোস্বামীৰ এই যিটো গোচৰ প্ৰক্ৰিয়া তেওঁ কি কি শাস্তি আচলতে সন্মুখীন হ'ব পাৰে ডাঙৰী আপোনাক স্বাগতম জনাইছোঁ এতিয়া দেখা গৈছে আজিৰ দিনটো আটাইতকৈ যিটো ডাঙৰ চৰ্চিত বিষয় যে অর্ণৱ গোস্বামীৰ যিটো গ্ৰেপ্তাৰৰ যিটো বিষয় আপুনি এজন অধিবক্তা হিচাপে কিভাবে কি কি শাস্তি হ'ব পাৰে যিটো যিখিনি ধৰণৰ তাৰ ওপৰত গোচৰ আৰক্ষীয়ে ৰুজু কৰিছে প্ৰথমতে আমি বুজিবলৈ চেষ্টা কৰোঁ যে অর্ণৱ গোস্বামী এজন পাব্লিক ফিগাৰ হয় এজন জ্যেষ্ঠ সাংবাদিক হয় তেওঁক কি গোচৰত এৰেষ্ট কৰা হৈছে তেওঁ যিটো গোচৰত এৰেষ্ট কৰা হৈছে এইটো 2018তে এখন এফ আই আৰ দিয়া হৈছিল এজন ব্যক্তিয়ে কৈছিল যে তেওঁ আত্মহত্যা অর্ণৱ গোস্বামীক আৰু আন দুজন লোকৰ কাৰণে কৰিবলগীয়া হৈছে যদি কোনো লোকক যদি আপুনি আত্মহত্যা কৰিবলৈ বাধ্য মানে এনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি কৰে য'ত তেওঁলোকে আত্মহত্যা কৰে তেতিয়াহ'লে ভাৰতীয় দণ্ডবিধি আইনত অৰ্থাৎ ইণ্ডিয়ান পেনেল কোডত 306ৰ পানিছমেণ্ট আছে য'ত কৈছে যে এবেটমেণ্ট টু ছুইচাইড কাৰোবাক যদি আপুনি আত্মহত্যা কৰিবলৈ আপুনি বাধ্য কৰায় তেতিয়াহ'লে এই ধাৰাত আপুনি দণ্ডনীয় হয় যিহেতু ইয়াতে তিনিজন ব্যক্তিৰ কথা ছুইচাইড নোটটোত লিখিছিল চ' সেই গতিকে তাতে 34 IPCও অন্তৰ্ভুক্ত আছিল মানে কমন ইণ্টেনশ্যন বা কমন অবজেক্ট লৈ পেলাই এই গোচৰটো পুলিচে অনুসন্ধান কৰে অনুসন্ধান কৰি পেলাই ফাইনেল ৰিপৰ্ট দিয়ে তাৰমানে এইকাৰণে ফাইনেল ৰিপৰ্ট দিবলগীয়া হ'ল কাৰণ ইনচাফিচিয়েণ্ট এভিডেন্স বা তেওঁৰ প্ৰতি যিখিনি মানে তেওঁ সাক্ষীবাদী বিশেষ কোনো নাপালে সেই গতিকে ক্লোজাৰ ৰিপৰ্টৰ কাৰণে আদালতত ছাবমিট কৰিলে আৰু আদালতে এইটো ফাইনেল ৰিপৰ্টটো একচেপ্ট কৰিলে আৰু এটা জুডিচিয়েল অৰ্ডাৰ তাতে তেওঁ আদালতৰ পৰা দিয়া হ'ল যে এই কেছটোত যিহেতু কোনো ধৰণৰ সাক্ষীবাদী বা কোনো ধৰণৰ তথ্য পোৱা নগ'ল সেই গতিকে এই কেছটো ক্লোজ কৰা হ'ল আজি যেতিয়া মহাৰাষ্ট্ৰ পুলিচে এৰেষ্ট কৰে তেওঁ এইটো আপোনালোকে মন কৰিব যে 2018ত য'ত এটা জুডিচিয়েল অৰ্ডাৰ দি পেলাই এটা কেছ এটা বন্ধ কৰিছে ইয়াত কি ধৰণে তেওঁলোকে এৰেষ্ট কৰিছে এইটো অতি আশ্চৰ্যজনক এইকাৰণে কাৰণ যদি জুডিচিয়েল অৰ্ডাৰত এটা ক্লোজাৰ ৰিপৰ্ট দিয়ে তেতিয়াহ'লে আদালতত কাক চাপিব লাগিছিল মহাৰাষ্ট্ৰ পুলিচে আদালতৰ অৰ্ডাৰ অবিহনে একেটা গোচৰতে এৰেষ্ট কৰাটো দিগদাৰী আপোনালোকে মন কৰিব যে ক্ৰিমিনেল প্ৰচিডিঅ'ৰ কোড যিটো আমাৰ ভাৰতীয় যিটো আইন ব্যৱস্থাত যিটো আছে আপুনি যদি এটা কেছত ক্লোজাৰ ৰিপৰ্ট দিয়ে বা ফাইনেল ৰিপৰ্ট দিয়ে আপুনি তাতে ফাৰ্ডাৰ ইনভেষ্টিগেশ্যনহে বিচাৰিব পাৰে এইটো তাৰ এটা ধাৰা আছে 173ত ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন ৰি ইনভেষ্টিগেশ্যন কৰিব নোৱাৰে ইয়াত এইটো গোচৰত দেখা গৈছে যে মহাৰাষ্ট্ৰ CID তেওঁলোকে এইটো গোচৰৰ পৰা আকৌ অনুসন্ধান কৰিবলৈ দিছে আৰু মই ভাবোঁ যে তেওঁ বৰ্তমান এইটো গোচৰত তেওঁৰ যিটো তেওঁ আটক কৰিছে মই ভাবোঁ যে এইটো বেআইনী এইটো ইলিগেল আনলফুল আৰু মই ভাবোঁ যে আদালতে হস্তক্ষেপ কৰিব আৰু তাতোকৈ আচৰিত কথা যিটো গোচৰত তেওঁক ক্লোজাৰ ৰিপৰ্ট দিছে বা যিটো গোচৰত তেওঁলোকে আটক কৰিছে তেওঁক কোনো ধৰণৰ নটিচ দিয়া নাই চামন দিয়া নাই তেওঁক মাতিলে মানে সোধপোছৰ কাৰণে মাতিব পাৰিলেহেঁতেন তাকো কোনো ধৰণৰ তেওঁক একো ধৰণৰ সুবিধা দিয়া নাই আৰু এটা অভিযোগো উঠিছে যে তেওঁ যিটো লিগেল টীম বা যিটো লয়াৰ্ছ আছে তেওঁলোককো তেওঁক লগ ধৰিব দিয়া নাই এই গোটেইবিলাক সুপ্ৰিম কোৰ্টৰ গাইডলাইন্সৰ মানে হেৰি মানে এগেইনষ্টত আৰু এইটো গোচৰত তেওঁলোকে আৰু এটা মন কৰিব যে পুলিচে 14 দিনৰ পুলিচ হিফাজত বিচাৰিছে এইটো এনেকুৱা এটা গোচৰ নহয় যে য'ত আপোনাৰ অর্ণৱ গোস্বামীক কাষ্টডিয়েল ডিটেনশ্যন লাগে আৰু যদি তেওঁক এদিনো কাষ্টডি দিয়ে মই ভাবোঁ যে মহাৰাষ্ট্ৰ পুলিচ বা যি তেওঁলোকে যিটো এইটো পলিটিকেল তেওঁলোকৰ বছ বা পলিটিকেল ডিক্টেশ্যনত তেওঁক যিধৰণে এটা মানে পৰিস্থিতিৰ সৃষ্টি কৰিছে এইটো অতি দুখ লগা অৱস্থা আৰু মই ভাবোঁ যে এইটো ফ্ৰীডম অফ প্ৰেছত ডাইৰেক্ট এটেক হয় আৰু যদি কোনোবাই অর্ণৱ গোস্বামীক ভাল নাপায় তেওঁ প্ৰগ্ৰেম নাপায় চাব নিবিচাৰে তেওঁক সেইটো নেচালেই হ'ল কিন্তু এনেকৈ আইনৰ অপব্যৱহাৰ কৰাটো মই অনুচিত বুলি ভাবোঁ আৰু মই ভাবোঁ যে আদালতে হওক আজি সুপ্ৰিম কোৰ্টৰ পৰা আৰম্ভ কৰি নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনত বিভিন্ন তেওঁলোকে আবেদন কৰিছে আৰু মই ভাবোঁ যে আদালতৰ হস্তক্ষেপত তেওঁ অতি সোনকালে মুক্তি লাভ কৰিব কিন্তু এইখিনিতে আৰু এটা কথা হৈছে কি তেওঁৰ এগেইনষ্টে এটা দ্বিতীয় গোচৰো দিয়া বুলি মই শুনিবলৈ পাইছোঁ য'ত যিটো সময় সেইটো হ'ল যে তেওঁলোকে ক'ব বিচাৰে
অফিচাৰ যে মহাৰাষ্ট্ৰ পুলিচৰ এজন লেডি পুলিচ অফিচাৰক তেওঁ মিছবিহেভ কৰিছে বা এছল্ট কৰিছে, সেইটো এটা মানে একচুৱেলি এটা ছেকশ্যন আছে 153A বুলি, য'ত মানে অবষ্ট্ৰাকশ্যন অফ পুলিচ ইন ডিউটি, যদি আপুনি পুলিচ বিষয়াক যদি আপুনি কৰ্মৰত অৱস্থাত তেওঁ ডিউটি কৰাৰ পৰা বাধা দিয়ে, সেইটো এটা নন ভেলিয়েবল ছেকশ্যন তেওঁলোকে দিছে। কাৰণ তেওঁলোকে গম পাইছে যে প্ৰথম কেছটো অতি কমজোৰ, সেই গতিকে তেওঁলোকে এটা ছেকেণ্ড কেছ দি পেলাই তেওঁক আটক কৰিব বিচাৰিছে। সেই গতিকে মই ভাবোঁ যে আদালতৰ হস্তক্ষেপত অৰ্ণৱ গোস্বামীয়ে ন্যায় পাব, আৰু এনেকুৱা ধৰণৰ কাৰ্যক আমি তীব্ৰ ভাষাৰে, আমি উকিল হিচাপে নহয় এজন আমি কনচিয়াছ চিটিজেন হিচাপে আমি তীব্ৰ ভাষাৰে আমি তাক নিন্দা কৰোঁ। আৰু দেখা গৈছে শেহতীয়াকৈ মহাৰাষ্ট্ৰত, বিশেষকৈ মহাৰাষ্ট্ৰ চৰকাৰৰ বিৰুদ্ধে অৰ্ণৱ গোস্বামী যি গৰজি উঠিছিল, আৰু সুশান্ত সিং ৰাজপুতৰ ঘটনাটোৱে হওক বা ড্ৰাগছৰ, বলিউডৰ ড্ৰাগছৰ কথাক লৈ পেলাই যথেষ্ট তেওঁ সৰব হৈছিল, আৰু বিভিন্ন সময়ত তেওঁ মহাৰাষ্ট্ৰৰ চৰকাৰক, উদ্ধৱ থাকৰে চৰকাৰক বিশেষভাৱে তেওঁ আক্ৰমণৰ লক্ষ্য কৰি লৈছিল। তাৰ এক প্ৰতিশোধমূলকভাৱে তেখেতক আজি এই গ্ৰেপ্তাৰ ঘটনাটো হ'ল বুলি ভাবে নেকি? নিশ্চয় এইটো এটা পলিটিকেল ভেণ্ডেটা, আৰু এইটো আইনৰ অপব্যৱহাৰ কৰিছে মহাৰাষ্ট্ৰ চৰকাৰে বা মহাৰাষ্ট্ৰ পুলিচৰ শিক্ষক বিষয়াসকলকো তেওঁক বিভিন্ন ক্ৰিটিচিজিম কৰে বা তেওঁলোকে দুখটো হেৰি কৰে। হয়তো তেওঁৰ ৱে অফ জাৰ্ণেলিষ্টটো কিছুমান, জাৰ্ণেলিজিমটো কিছুমানৰ একচেপ্টেবল নহয়, তেওঁৰ প্ৰগ্ৰেম ভাল নাপালে নাচালেই হ'ল, কিন্তু এনেকৈ আইনৰ অপব্যৱহাৰ কৰাটো আমি কোনো ধৰণে আমি এইটো মানি ল'ব নোৱাৰোঁ। আৰু সেই গতিকে মই কৈছোঁ যে আমি এইটো তীব্ৰ ভাষাৰে আমি নিন্দা কৰিছোঁ আৰু গৰিহণা দিছোঁ, আৰু মই ভাবোঁ যে আদালতৰ হস্তক্ষেপত অৰ্ণৱ গোস্বামীয়ে ন্যায় পাব। তেওঁক বিভিন্ন ষ্টেজত, ইভেন যিবিলাক কেছেছ তেওঁলোকে আগতে দিছে আদালতৰ হস্তক্ষেপত, বম্বে হাইকোৰ্টে ষ্টে দিছে বা সুপ্ৰিম কোৰ্টেও তেওঁক আগতীয়া জামিন দিছে, সেই গতিকে মই ভাবোঁ যে এইটো গোচৰতো তেওঁ আদালতৰ পৰা নিশ্চয় ন্যায় পাব। আৰু শেহতীয়াকৈ যিটো আচলতে ভিডিঅ' এটা ভাইৰেল হৈছে যে অৰ্ণৱ গোস্বামীক যেতিয়া আৰক্ষীয়ে ঘৰৰ পৰা তেওঁক উঠাই নিবলৈ আহিছিল, সেই সময়ত অৰ্ণৱ গোস্বামী যাবলৈ মান্তি হোৱা নাছিল, তেখেতে বাৰে বাৰে চকীত বহিবলৈ তেওঁ চেষ্টা কৰিছিল, কিন্তু তেখেতক গতিয়াই ঠেলিয়াই তাৰপিছত লৈ যোৱা হৈছিল। সেই ভিডিঅ' এই মুহূৰ্তত ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে। এনেদৰে আচলতে আৰক্ষীয়ে তেখেতক গ্ৰেপ্তাৰ কৰিব পাৰে যেন, তেওঁ বা অন্য লোককে হওক, এনেদৰে গ্ৰেপ্তাৰ কৰা কিবা নিয়ম আছে যেন? ভাৰতীয় পুলিচে হওক বা আমাৰ অসম পুলিচে হওক, বিভিন্ন সময়ত পুলিচ হাই হেণ্ডেডনেছটো থাকে। আজি অৰ্ণৱ গোস্বামীৰ নিচিনা যদি এজন পলিটিকেল বা এজন পাব্লিক ফিগাৰক যদি এনেধৰণে আটক কৰা আপোনালোকে ভিডিঅ' দেখে, তেতিয়াহ'লে সৰ্বসাধাৰণ লোকৰ অৱস্থা কেনেকুৱা হয় পুলিচৰ হাতত, সেইটো আপোনালোকে অনুমান কৰিব পাৰে। এজন যেতিয়া পাব্লিক ফিগাৰক এৰেষ্ট কৰে, তেওঁলোকৰ কিছুমান প্ৰিকশ্যনছ ল'ব লাগে, কি ধৰণে তেওঁক এৰেষ্ট কৰিব লাগে, কি এইটো কেছত যে এটা ৰাজনীতিকভাৱে এটা প্ৰভাৱ পৰিছে বা মহাৰাষ্ট্ৰ যি হোম মিনিষ্টাৰক তেওঁলোকে, যিটো ভিক্টিম ফেমিলি আছে তেওঁলোকে এপ্ৰ'চ কৰিছে, এইখিনিতে মই আৰু এটা কথা ক'ব লাগিব। যদি কোনো ভিক্টিম ফেমিলিটো যদি কিবা তেওঁলোকৰ আপত্তি আছিল, তেওঁলোকে পলিটিকেল লিডাৰ বা হোম মিনিষ্টাৰত যোৱাতকৈ তেওঁলোকে আদালতৰ কাষ চাপিব পাৰিলেহেঁতেন, তেওঁলোকে ইয়াতে এখন নাৰাজি পিটিশ্যন বা প্ৰটেষ্ট পিটিশ্যন দিব পাৰিলেহেঁতেন যে ফাইনেল ৰিপৰ্টটো যিটো আদালতে একচেপ্ট কৰিছে সেইটো আচলতে একচেপ্ট কৰিব নালাগে, বা তেওঁলোকে যদি ফাৰ্ডাৰ এভিডেন্স কিবা যদি পাইছে অৰ্ণৱ গোস্বামীৰ এগেইনষ্টে, তেতিয়াহ'লে তেওঁলোকে কোৰ্টৰ পাৰ্মিশ্যন ল'ব লাগিছিল বা অৰ্ণৱ গোস্বামীক তাৰ প্ৰত্যুত্তৰ দিবলৈ এটা সুবিধা দিব লাগিছিল। ইয়াকে নিদি এইটো মই ভাবোঁ যে এটা ৰাজনৈতিকভাৱে পুলিচ প্ৰশাসনকে হওক বা আইন ব্যৱস্থাক মহাৰাষ্ট্ৰ গভৰ্ণমেণ্টে ব্যৱহাৰ কৰিব বিচাৰিছে। হয়, এতিয়া যিটো আপুনি ক'লে যে প্ৰথম যিটো কেছ, সেই কেছটো যথেষ্ট কমজোৰ, গতিকে পিছৰ যিটো গোচৰ নন ভেলিয়েবল যিটো ধাৰা তেওঁলোকে ৰুজু কৰিছে এই মুহূৰ্তত, কিছু সময়ৰ বাবে মহাৰাষ্ট্ৰৰ সেইটো কথা ৰুজু কৰিছে, এই ধাৰাটোত কি শাস্তি সন্মুখীন হ'ব পাৰে অৰ্ণৱ গোস্বামী? নাই, এইটো নন ভেলিয়েবল অফেন্স হয় 153A, কিন্তু বাট এইটো ক্ষেত্ৰত কোৰ্টে সদায় লিবাৰেল হয়। এতিয়া পুলিচে এইটো আটক কৰিবলৈ যাওঁতে অৰ্ণৱ গোস্বামী এজনে ব্যক্তি, পুলিচৰ এটা এণ্টায়াৰ টীম গৈছে, আৰু মই নাভাবোঁ যে অৰ্ণৱ গোস্বামীয়ে কোনো মহিলাক প্ৰহাৰ কৰিব, এইটো এটা আফটাৰ থট। তেওঁলোকে কোৰ্টৰ আৰ্গুমেণ্ট দেখি আছে, গধূলি সময়ত তেওঁলোকে দেখিছে যে কোৰ্টৰ সময়ত দুজলীয়া আৰ্গুমেণ্ট আছে, এইটো এটা তেওঁলোকে এটা ছেকেণ্ড লাইন অফ ডিফেন্স তেওঁলোকে প্ৰিপেয়াৰ কৰিছে, যাতে অবষ্ট্ৰাকশ্যন অফ পাব্লিক ডিউটি আৰু মহিলাক যেতিয়া মানে আপুনি অপব্যৱহাৰ কৰে, 354 আউটৰেজিং দ্য মডেষ্টি অফ উমেন বা মহিলাৰ শালীনতাৰ কথা কৈ পেলাই তেওঁলোকে আচলতে অৰ্ণৱ গোস্বামীক আটক কৰিব বিচাৰিছে। আৰু যদি এদিনৰ কাৰণেও যদি পুলিচ হিফাজতত অৰ্ণৱ গোস্বামীক ৰাখে, মই ভাবোঁ যে তেওঁ যথেষ্ট হাৰাশাস্তি এই মহাৰাষ্ট্ৰ চৰকাৰৰ বা পুলিচ প্ৰশাসনৰ তেওঁ যে সন্মুখীন হ'ব, এইটো নিশ্চিত। হয়, ধন্যবাদ জ্ঞাপন কৰিছোঁ ভাস্কৰদেৱ কোঁৱৰ ডাঙৰীয়া। আৰু দৰ্শকসকল, এয়া আছিলে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা ভাস্কৰদেৱ কোঁৱৰ, আৰু তেখেতে ইতিমধ্যে স্পষ্ট কৰিছে যে অৰ্ণৱ গোস্বামীৰ যি এই গ্ৰেপ্তাৰৰ যিটো ঘটনাৰ সন্দৰ্ভত আইনী প্ৰক্ৰিয়া কেনেধৰণে যাব, কেনেধৰণে আচলতে মহাৰাষ্ট্ৰ পুলিচে আগবাঢ়িব পাৰে বা কেনেধৰণৰ শাস্তিৰ সন্মুখীন হ'ব পাৰে, সেই বিষয়ে তেখেতে কিছু কথা মাইনু জেনীৰ আগত তেখেতে জনাবলৈ চেষ্টা কৰিলে। এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰৰ পৰা মই বিদায় লৈছোঁ। নমস্কাৰ।